बुलंद इरादों के सफर का सरताज हूँ मैं, शहर से गांव तक सड़कों का मोहताज हूँ मैं, आ रहा हूँ मैं असम के सड़कों पर, कुमार इंजीनियरिंग का नया ताज हूँ मैं, कमिंग सून, कुमार इंजीनियरिंग, वी अंडरस्टैंड योर नीड। নমস্কাৰ, আপুনি সাবলৈ আৰম্ভ কৰিছে নিশাৰ দ্ৰুত সংবাদ। মই কৃপাঞ্চল প্ৰাসপংখে। অন্ধ্ৰপ্ৰদেশত ভয়ংকৰ ৰেল দুৰ্ঘটনা, দুখন যাত্ৰীবাহী ৰেলৰ সংঘৰ্ষত নিহত হৈছে দুজন। বিশাখাপট্টনম ৰায়গড় যাত্ৰীবাহী ৰেল আৰু পালাছা এক্সপ্ৰেছৰ সংঘৰ্ষ, ৰেল দুৰ্ঘটনাত আহত হৈছে কেইবাগৰাকীও যাত্ৰী। বিশাখাপট্টনম ৰায়গড় ৰেলৰ কেইবাটাও ডবা লাইনচ্যুত। ভাৰতৰ হাতত পৰাস্ত 2019ৰ বিশ্ব চেম্পিয়ন ইংলেণ্ড, ইংলেণ্ডক 100 ৰাণত পৰাস্ত কৰিলে ভাৰতে। ভাৰতৰ হাতত 129 ৰাণত অল আউট ইংলেণ্ড, ইংলেণ্ডক ভাৰতে দিছিল মাত্ৰ 230 ৰাণৰ টাৰ্গেট। ভাৰতৰ বলিং বিক্ৰমত বিধ্বস্ত বাটলাৰ বাহিৰে, বিশ্বকাপত অব্যাহত ভাৰতৰ জয়ৰ ধাৰা। কেৰালাৰ বিস্ফোৰণৰ দায়িত্ব স্বীকাৰ কৰি এজনৰ আত্মসমৰ্পণ, কেৰালা আৰক্ষীৰ ওচৰত আত্মসমৰ্পণ কৰিছে 48 বছৰীয়া ডমিনিক মাৰ্টিনে। কাইলৈ সৰ্বদলীয় বৈঠকৰ আহ্বান কেৰালাৰ মুখ্যমন্ত্ৰীৰ। আমদাদুল হত্যাকাণ্ডত এই পর্যন্ত 4 জনক আটক করেছে আরক্ষে, গুয়াহাটীত 3 জনক আর জখলাবন্ধত 1 জনক আটক করে আরক্ষের তদন্ত। মূল অভিযুক্ত গ্রেপ্তারের পিছতে পোহরলৈ আহিব হত্যাকাণ্ডের মোটিভ। ইন্দ্রাণী কাণ্ডের তদন্তত ব্যর্থ মহানগর আরক্ষে, দুমাহর পাছতো আদালতত চার্জশিট দিব নোৱাৰিলে তদন্তকারী আরক্ষে। তদন্ত সম্পূর্ণ নহওতেই জেলের পর ওলাল অধিকাংশ অভিযুক্ত। কেরালার কালামাশেরি কনভেনশন সেন্টারত বিস্ফোরণ, 5 সেকেন্ডের ভিতর 3টাক আইইডি বিস্ফোরণ। এর্নাকুলাম জেলাত এই ভয়ঙ্কর ঘটনা, কনভেনশন সেন্টারট চলি আছিল একটা কার্যসূচী, চলি আছিল খ্রিস্টানের জেহুভা কদর কার্যসূচী। সন্ত্রাসবাদী আক্রমণের আশঙ্কা, চোরাংচোয়ার তথ্য মতে এ সন্ত্রাসবাদীর আক্রমণ, বিস্ফোরণস্থলীত উপস্থিত হয়েছে এনআই দল। দক্ষিণ ভারতত বহুদিনের মূলত সন্ত্রাসবাদী আক্রমণ করেছে, বিস্ফোরণত এগারী মহিলার মৃত্যু হয়েছে। স্বাস্থ্যমন্ত্রী বিনা জর্জর নির্দেশ মর্মে কত্তায়ম মেডিকেল কলেজের পর বিশেষ চিকিৎসকর দল কালামেশ্বরী মেডিকেল কলেজত উপস্থিত হয়েছে। কেরালার আইন শৃঙ্খলার এডিজিপি ঘটনাস্থলীত উপস্থিত হয়ে পর্যবেক্ষণ করে আছে। আনফালে কেরালার প্যালেস্টাইনের সমর্থনত অনুষ্ঠিত সভাত শুক্রবারে ভিডিও কনফারেন্স যোগে ভাষণ প্রদান করেছিল হামাসর নেতায়। শুক্রবারে মাল্লাপুরমত আয়োজিত এক অনুষ্ঠানত হামাসর নেতা খালিদ মাসালর অংশগ্রহণক লৈ দেশজুড়ি চঞ্চল্য। হামাসর নেতার অংশগ্রহণক রাষ্ট্র বিরুদ্ধে আখ্যা দিছে বিজেপিয়ে। কেরালার জামাত ই ইসলামীর যুব শাখা সলিডারিটি ইউথ মুভমেন্ট আয়োজন করেছিল এই সভাত, ভিডিও কনফারেন্স যোগে অংশগ্রহণ করেছিল হামাসর নেতাগুলিয়ে। কেরালাত বিস্ফোরণের পিছতে দিল্লিত হাই এলার্ট, কেরালার বিস্ফোরণের পিছত হাই এলার্ট জারি করা হয়েছে দেশের রাজধানীত। হামাস সন্ত্রাসবাদী খালিদ মাসালর আহ্বানের পিছতে সষ্টম হয়েছে কেন্দ্র, ভারতের রাজপথ দখল করে প্রতিবাদ করার আহ্বান জানাইছিল হামাস সন্ত্রাসবাদী। ইসরায়েলত জেহাদর সাজু হওয়ার আহ্বান জানায় হামাসক আর্থিক অনুদান দিয়ার আহ্বান জানা হয়েছিল। সোশ্যাল মিডিয়াতে ফেলেস্তানিক সমর্থন করার আহ্বান জানাইছিল হামাস সন্ত্রাসবাদী খালিদ মাসালে। বোমা বিস্ফোরণের ঘটনাক লৈ কেরালার মুখ্যমন্ত্রীর প্রতিক্রিয়া, এইটা একটা অনাকাঙ্ক্ষিত ঘটনা, ঘটনার সবিশেষ সংগ্রহ করে থাকা হয়েছে। এনআই আর এনএসজি তলক তদন্তর নির্দেশ দিয়া হয়েছে, গৃহমন্ত্রী অমিত শাহর এই নির্দেশ দুইটা সংস্থার দলকে কেরালালৈ প্রেরণ করা হয়েছে। কেরালার ঘটনাক দুর্ভাগ্যজনক আখ্যা দিয়েছে শাহে। কেরালার সন্ত্রাসবাদীর বিস্ফোরণের সময়ত দিল্লির প্রতিবাদত ব্যস্ত হয়েছে মুখ্যমন্ত্রী পিনারায়ি বিজয়ন। প্যালেস্তাইনের সমর্থনত ইসরায়েল হামাসর যুদ্ধ বন্ধ করার দাবি দিল্লির প্রতিবাদ সাব্যস্ত করেছে সিপিআইএম। কেরালার মুখ্যমন্ত্রীর উপস্থিতিত গাজাত চলোয়া আক্রমণের বিরুদ্ধে সিপিআইএমর বিরুদ্ধে উত্তাল হয়েছে দিল্লি। আনফালে কেরালাত বিস্ফোরণের সময়ত দিল্লির মুখ্যমন্ত্রীর প্রতিবাদ সাব্যস্ত করে থাকার লৈ প্রতিক্রিয়া। আনফালে দেশজুড়ি প্রতিক্রিয়া হওয়ার পিছতে নিজ রাজ্যলৈ রওনা হয়েছে কেরালার মুখ্যমন্ত্রী পিনারায়ি বিজয়ন। সন্ত্রাসবাদী বিস্ফোরণের সন্দর্ভত কাইলৈ সর্বদলীয় বৈঠকের আহ্বান করেছে মুখ্যমন্ত্রী। শক্তিপীঠ কামাখ্যাধামত জঘন্যকান্ত, মাতৃর সন্মুখতে ধর্ষণ 9 বছরীয় কিশোরীক। কামাখ্যাধামর ভিআইপি পার্কিংয়ের সমীপত এই ঘটনা, নয়ন হালৈ নামের যুবকজনে সংঘটিত করেছিল এই ঘটনা। নিশা মাতৃর সন্মুখতে ধর্ষণ করেছে কিশোরীগী, কামাখ্যাত ভিক্ষা মাগি চলি আছিল মাতৃ আর কন্যা। ইতিমধ্যে কামাখ্যা আরক্ষী গ্রেপ্তার করেছে অভিযুক্ত নয়নক। চানমারি হত্যাকাণ্ডের নন তথ্য, চানমারি থানাত উপস্থিত হয়েছে ইমদাদুল রহমানের মাতৃর লগতে আত্মীয়, মাতৃর মুখত 3জন তৃতীয় লিঙ্গর লোকের নাম, 3জনে হত্যা করার সন্দেহ করেছে মাতৃয়ে। ঘটনা সন্দর্ভত বামুনী মৈদামের পর 3 কিন্নরক সোধা বোঝার বাবে আটক। রোজি মহিমার রাধা হত্যা করেছে এই অভিযোগ তুলিছে মাতৃয়ে। রোজির ঘর নগাঁও, মহিমার ঘর গুয়াহাটির রাধার ঘর জখলাবন্ধাত বলে জানাইছে। মহিমার নেতৃত্বত ধন সংগ্রহ করে অন্য তৃতীয় লিঙ্গসকলে, পূর্বরপরাই আমদাদুলের সঙ্গে চিনাকি আছিল এই 3 লিঙ্গর। 25 দিন পূর্বে কেরালালৈ যাম বলে আমদাদুলে কয়ে আহিছিল পরিয়ালক, নিজা ঘরত থাকার সময়ত আমদাদুলে পরিধান করেছিল পুরুষের বস্ত্র, তৃতীয় লিঙ্গ বলে নিজকে পরিচয় দিয়েছিল গুয়াহাটি ঠায়। আনফালে আরক্ষীর হাতত আহিছে সিসিটিভির ভিজুয়েলস, এখন স্কুটিরে দুজন লোকে লৈ আহিছিল মৃতদেহ, মৃতদেহ পেলোয়ার পূর্বে সেই দুজনে লোকে বহু সময় চাইছিল চারিদিকে, কোনো নথকার সুযোগ লৈ মৃতদেহটো পেলাই দিছিল নলাত। ইতিমধ্যে সিসিটিভির দৃশ্য দেখা গৈছে। বর্তমান মৃতদেহ পেলাই দিয়া দুজন লোকের সন্ধান অব্যাহত রাখিছে আরক্ষী, ইয়ার সমান্তরালকৈ মাতৃয়ে কোৱা 3 তৃতীয় লোকের সন্ধানতো নামি পৰিছে আরক্ষী। গুৱাহাটীৰ চানমাৰীত উদ্ধাৰ হোৱা মৃতদেহটো আছিল নগাঁৱৰ যুগীয়াৰ ইমদাদুল ৰহমানৰ, নিজকে তৃতীয় লিংগৰ বুলি চিনাকি দিছিল যুৱকজনে। লক্ষ্মী পূজাৰ দিনা চানমাৰীত বস্তাৰ ভিতৰত উদ্ধাৰ হৈছিল মৃতদেহটো, যুৱতীৰ পোছাক পিন্ধি থকা অৱস্থাত উদ্ধাৰ হৈছিল মৃতদেহটো। মৃতদেহটোৰ ডিঙিত আছিল কেইবাটাও আঘাতৰ চিন, চোকা অস্ত্ৰৰে হানি খুচি হত্যা কৰি দুৰ্বৃত্তই বস্তাত পেলাই দিছিল মৃতদেহটো।
ইন্দ্ৰাণী কাণ্ডৰ তদন্তত ব্যৰ্থ হৈছে মহানগৰ আৰক্ষী দুমাহৰ পিছতো সন্ধানী নোলাল মূল অভিযুক্তৰ অভিমন্য দাসৰ চাহটোকো বিচাৰি নাপালে আৰক্ষীয়ে বৰ্তমান পলাতক অন্যতম অভিযুক্ত কুলদীপ দাস হাতী দিনৰ পিছতো চাৰ্জশ্বীট দিয়াত ব্যৰ্থ হৈছে আৰক্ষী আজি পৰ্যন্ত নোলাল ফৰেন্সিকৰ প্ৰতিবেদন তদন্ত সম্পূৰ্ণ নহওঁতেই জেলৰ পৰা ওলাল প্ৰায়বোৰ অভিযুক্ত মুকলি আকাশৰ তলত অনুৰাগ চলিহা দিবম ডেকা বিক্ৰান্ত দাস কৃষ্ণ শৰ্মা ফৰেন্সিকৰ প্ৰতিবেদন আৰু চাৰ্জশ্বীট দাখিল কৰিব নোৱাৰাৰ বাবে মুকলি আকাশৰ তলত আহিল এই চাৰি অভিযুক্ত দুই এদিনতে জেলৰ পৰা ওলাব অসীম চক্ৰৱৰ্তী সম্প্ৰতি কাৰাগাৰত আছে আৰ এছ এছ নেতাৰ ভতিজা অসীম চক্ৰৱৰ্তী হোজাইৰ লংকাত মন কী বাত অনুষ্ঠানত মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা লংকেশ্বৰী মন্দিৰত প্ৰায় এহেজাৰ কাৰ্যকৰ্তাৰ সৈতে একেলগে অনুষ্ঠানত শুনিলে মুখ্যমন্ত্ৰীগৰাকীয়ে প্ৰায় এক ঘণ্টা সময় থাকিল তাত বিজেপিৰ 284 নং বুথৰ উদ্যোগত অনুষ্ঠানটো আয়োজন কৰা হৈছে দুৰ্গা পূজাত বেংগলী ভাষাৰ বেনাৰ ফলাক লৈ প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে মুখ্যমন্ত্ৰী লংকাৰ লংকেশ্বৰী মন্দিৰত অনুষ্ঠিত প্ৰধানমন্ত্ৰীৰ মন কী বাত অনুষ্ঠানত অংশ লৈ উভতি যাওঁতে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে মুখ্যমন্ত্ৰী আলফা স্বাধীন সন্দৰ্ভতো প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে মন্ত্ৰী জয়ন্ত মল্ল বৰুৱা আৰু পীযুষ হাজৰিকাই বিৰোধীৰ বিক্ৰতা সন্দৰ্ভতো প্ৰতিক্ৰিয়া মন্ত্ৰীদ্বয়ৰ আনফালে বিজেপিয়ে কিমানখন আসন পাব সেয়াও কৰে মন্ত্ৰীদ্বয় হোজাই বিজেপি তন্ত্ৰৰ কণ্ডল মুখ্যমন্ত্ৰীৰ হোজাই ভ্ৰমণৰ সময়তে প্ৰাক্তন বিধায়ক খিলাদিত্য দেৱ আৰু বৰ্তমানৰ বিধায়ক ৰামকৃষ্ণ ঘোষৰ মাজত কণ্ডল ইজনে আনজনক কৰিছে আক্ৰমণ সমালোচনা একেদৰে অনুষ্ঠানত জিলা পৰিষদৰ সভানেত্ৰী ৰমা বালা দেৱীক বহি থকা আসনৰ পৰা উঠাই দিয়াত ৰমা বালা খঙত চিঙিৰি তোলা হৈ অনুষ্ঠান ত্যাগ কৰে পৰৱৰ্তী সময়ত আকৌ আহে আলফা স্বাধীনৰ শিবিৰত আৰু এজনক মৃত্যুদণ্ড দিয়া হৈছে পাঠশালাৰ যুৱক বিভাগৰ ওৰফে প্ৰণৱ অসমক মৃত্যুদণ্ড আলফা স্বাধীনৰ 2022 অক্টোবৰত আলফা স্বাধীনৰ কেম্পৰ পৰা পলায়নৰ চেষ্টা কৰিছিল বিভাগৰ 2022 চনত যোগদান কৰিছিল আলফা স্বাধীনৰ কেম্পৰ পৰা পলায়নৰ চেষ্টা কৰিছিল বিভাগৰ 2022 বৰ্ষৰ অক্টোবৰত পলায়নৰ কৰিছিল চেষ্টা পৰেশপূৰ্বক স্থিতি স্পষ্ট কৰিবলৈ পৰিয়ালৰ লোকে দাবী জনাইছে 32 বছৰ পূৰ্বে স্বাধীন অসমৰ সপোন দেখি আলফাত যোগ দিছিল শিৱসাগৰ গৌৰীসাগৰৰ অঞ্চলীয় ওৰফে দালমী দত্তই লেফটেনেণ্ট পাৰ্থ গগৈক আলফাৰ মুখ্য সেনাধ্যক্ষ পৰেশ বৰুৱাক গুলিয়াই হত্যা কৰাৰ পিছত 2014 চনত অসমলৈ বুলি উভতি অহা পথতে মেৰুদ্দেশ হয় দালমী দত্ত আৰক্ষীৰ মতে গুলীয়াগুলীত নিহত হৈছে পৰেশ বৰুৱাৰ মতে ৰোগত আক্ৰান্ত হৈ মৃত্যু হৈছে কোনো পক্ষৰ সঁচা কথা কেইকথা এতিয়ালৈকে জানিব পৰা হোৱা নাই তাৰে অপেক্ষাত আছে পৰিয়ালটো আলফাৰ শিবিৰত কামপুৰৰ পাতিয়াপামৰ তন্ময় বৰাক মৃত্যুদণ্ড দিয়া হৈছিল 2022ৰ 18 মাৰ্চত ঘৰৰ পৰা গৈছিল তন্ময় আৰু দুই বন্ধু তন্ময়ৰ সৈতে আলফালৈ গৈছিল কামপুৰৰ বনপানী গাঁৱৰ দীপাংকৰ গোৱলা আৰু নতুন আদৰ্শ গাঁৱৰ সুভাষ হীৰা আলফা শিবিৰৰ পৰা পলায়ন কৰাৰ অপৰাধত তন্ময় বৰা ওৰফে দ্বীপ অসমক মৃত্যুদণ্ড দিয়া হৈছে বুলি প্ৰচাৰ কৰা হৈছে আলফা স্বাধীনে জনোৱা মতে এ জেদ শিৰোনাম নামৰ এগৰাকী ব্ৰিগেডিয়াৰে পাঠশালাৰ বিভাগৰ কলিতা আৰু তন্ময় বৰাক হত্যা কৰিছে আলফা স্বাধীনৰ শিবিৰত মৃত্যুদণ্ডৰ বাতৰিক লৈ আলফা স্বাধীনৰ বিবৃতি দিছে আলফা স্বাধীনৰ দুই কেদাৰক দিয়া নাছিল মৃত্যুদণ্ড 2022ৰ ছেপ্টেম্বৰত এ জেদ শিৰোনাম অসমে হত্যা কৰিছিল দুই কেদাৰক তন্ময় বৰা ওৰফে দ্বীপ অসম বিভাগৰ কলিতা ওৰফে প্ৰণৱ অসমক হত্যা কৰিছিল তেওঁ শূন্য দূৰত্বৰ পৰা গুলিয়াই হত্যা কৰিছিল শিৰোনাম অসমে কেম্পৰ পৰা পলোৱাৰ চেষ্টা কৰোঁতে ধৰি নি হত্যা কৰিছিল দুয়োকে আলফা স্বাধীনৰ সংবিধান বহিৰ্ভূতভাৱে হত্যা কৰিছিল তন্ময় বিভাগৰ শিৰোনাম অসমক মৃত্যুদণ্ড দিয়াৰ অন্যতম কাৰণ আছিল তন্ময় বিভাগৰ হত্যা আনফালে মৃত্যুৰ বাতৰি পোৱাৰ পিছতে তন্ময় আৰু বিভাগৰ বাসগৃহত পোখাভোগ কৰিলে আনহাতে পাঠশালাৰ বিভাগৰ কলিতা ওৰফে প্ৰণৱ কলিতাক আলফা স্বাধীনৰ শিবিৰত হত্যা কৰা সন্দৰ্ভত পৰেশপূৰ্বক স্থিতি স্পষ্ট কৰিবলৈ বিচাৰে পৰিয়ালে মহানগৰীৰ বেলতলাত পুনৰ চিলনি চোৰৰ তাণ্ডৱ লক্ষ্মীদেৱী নামৰ এগৰাকী বৃদ্ধাই প্ৰাতঃভ্ৰমণলৈ যাওঁতে ডিঙিৰ পৰা কাঢ়ি নিলে পুনৰ চেইন বাইকত হেলমেট পৰিহিত দুজনীয়া দুৰ্বৃত্তই কাঢ়ি নিলে চেইন যোৰহাটৰ ৰবীন্দ্ৰ পূজাৰ নিশা গড়ালিত সংঘটিত চুৰিকাঘাতৰ ঘটনা সন্দৰ্ভত আৰক্ষীয়ে মূল অভিযুক্তক গ্ৰেপ্তাৰ কৰাৰ লগতে উদ্ধাৰ কৰিছে ঘটনাত ব্যৱহৃত চুৰিখন অভিযুক্তৰ জোতা আৰু পেণ্টৰ আঁত ধৰি আৰক্ষীয়ে সফলতা অৰ্জন কৰিছে উক্ত নিশাৰ ঘটনাস্থলীৰ পৰা প্ৰায় 40 মিটাৰ নিলয়গত আৱদ্ধ হোৱা প্ৰায় 10 ছেকেণ্ডৰ এটা ভিডিঅ' ফুটেজৰ আঁত ধৰি আৰক্ষীয়ে পাইছে এই সফলতা তিনিজন যুৱক গড়ালিত ভিৰৰ মাজৰ পৰা পাৰ হৈ যাওঁতে এই ভিডিঅ'টোৰ পৰা গতি লাভ কৰিছিল আৰক্ষীৰ তদন্ত এই চুৰিকাঘাতৰ ঘটনা সংঘটিত হোৱাৰ সময়ত নগৰৰ গড়ালিত সেই স্থানত মূল স্পীড লাইট এটা বন্ধ আছে ৰাজ্যত অব্যাহত আছে নাৰী সৰবৰাহকাৰী চক্ৰৰ ভয়ংকৰ জাল প্ৰতি ৰাজ্যত এতিয়াও দৈনিক সৰবৰাহ হৈ আছে অসমৰ যুৱতী কেঁকুৰী আজিৰ 1 নং ভেলকৰৰ এগৰাকী 14 বছৰীয়া কেঁকুৰী প্ৰেমৰ জালত পেলাই বহু ৰাজ্যত নাৰী সৰবৰাহকাৰী চক্ৰৰ হাতত বিক্ৰী কৰাৰ চেষ্টা এই অভিযোগত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে মহিবৰ আলী নামৰ এজনক হাজোৰ টপাপৰে মহিবৰ আলীয়ে কিশোৰীগৰাকী প্ৰেমৰ জালত পেলোৱাই নহয় দিছিল বিয়াৰ প্ৰলোভন লক্ষ্ণৌৰ বিজনৌ অঞ্চলৰ এটা ভাড়াঘৰত ৰাখি কিশোৰীগৰাকীক আনফালে কিশোৰীগৰাকীৰ অভিভাৱকে দাখিল কৰা এজাহাৰৰ ভিত্তিত মহিবৰৰ এটা এই সকলো কৰ্মৰ গতিবিধি পৰ্যবেক্ষণ কৰি হাজো আৰক্ষীয়ে লক্ষ্ণৌৰ বিজনৌ থানাৰ অন্তৰ্গত এক স্থানৰ পৰা উদ্ধাৰ কৰিছে কিশোৰীগৰাকীক ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল বাজাৰ ডেম ষ্টপ লো বঢ়োৱাৰ পিছত আপুনি চাই আছে দ্ৰুত সংবাদ হোজাই ডকাইত আৰু আৰক্ষীৰ ভয়ংকৰ সংঘৰ্ষ শনিবাৰে নিশা আৰক্ষীৰ অভিযানকাৰী দললৈ লক্ষ্য কৰি ডকাইতৰ গুলী আৰক্ষীয়ে প্ৰত্যুত্তৰ দিয়াত আহত হৈছে দুৰ্ধৰ্ষ ডকাইত ছাইদুল ইছলাম হোজাইৰ মোৰাঝাৰত ASP পল্লৱ তামুলীৰ নেতৃত্বত চলিছিল অভিযান আহত ছাইদুলক হাম হাস্পতালত ভৰ্তি কৰোৱা হৈছে দুয়োখন ভৰিতে গুলী লাগি আহত হৈছে ছাইদুলৰ পৰা আৰক্ষীয়ে উদ্ধাৰ কৰিছে এটা পিষ্টল আৰু সজীৱ গুলী
বেবেজিয়াত পাঁচটাকৈ ডকাইতক আটক করা হয়েছে। নগাঁও সদর নগর আরক্ষী উপ পরিদর্শক উৎপল বৈশ্যর নেতৃত্বত আরক্ষীর একটা দলে আটক করেছে ডকাইতর দলটুক। ধৃত দল ডকাইতর দলটির পর একটা 7.65 mm পিস্তল, দুইটা সক্রিয় গুলির পাঁচটা মোবাইল ফোন জব্দ করেছে। বরপেটালোধক ব্যক্তিগত চিকিৎসালয়ত বিনা পানী নার্সিং হোমত উত্তপ্ত পরিস্থিতি। চিকিৎসালয়খনৰ চিকিৎসকে আধাতে অস্ত্রোপচাৰ সামৰি পলায়ন করে। ইয়াৰ পাছতে ৰোগীক বৰপেটা চিকিৎসা মহাবিদ্যালয়লৈ প্ৰেৰণ কৰাক লৈ উত্তপ্ত পৰিস্থিতি সৃষ্টি হয়। নার্সিংহোমখনত ৰোজনাৰা আহমেদ নামৰ 60 বছৰীয়া মহিলাগৰাকীক ডক্টৰ আবুল আইজ মুক্তাজ আহমেদ নামৰ চিকিৎসকগৰাকীয়ে অস্ত্রোপচাৰ কক্ষলৈ নি আধাতে অস্ত্রোপচাৰ সামৰি পলায়ন কৰিছিল। বোকাজানত 3 কোটি টকাৰ মূল্যৰ হেৰোইনসহ আটক হৈছে এজন। অসম নাগালেণ্ড সীমান্তৰ লাহৰি জানৰ পৰা আটক কৰা হৈছে। আটক মণিপুৰৰ মহম্মদ আনছ নামৰ সৰবৰাহকাৰীগৰাকী। বশিষ্ঠ আৰক্ষীৰ জালত দুটা গভাইট চোৰ আজিজৰ হক আৰু জবৰ আলীক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে। দুই চোৰে বেলতলা সৌৰভ নগৰৰ পৰা চুৰি কৰিছিল বাহন। আৰক্ষীয়ে উদ্ধাৰ কৰিছে চুৰি ভৰ্ণা বাহন। মঙ্গলদৈত ভূ মাফিয়াৰ দপদপনি। থলুৱা কৃষক ৰাইজৰ শ বিঘা ভূমি দখলৰ অভিযোগ। চৰকাৰী কোনো নটিচ নোহোৱাকৈ একাংশ দালালে খুটা পুতিলে বেদখল কৰা ভূমিত। দালালে পোতা খুটা উভালি পেলালে গাঁৱৰ ৰাইজলৈ। গুজৰাটৰ চুৰাটত চাঞ্চল্যকৰ ঘটনা, আত্মহত্যাৰ ঘটনা। 3টা শিশুসহ একেটা পৰিয়ালৰ 7জনৰ একেলগে আত্মহনন। আৰ্থিক সমস্যাৰ বাবে পৰিয়ালটোৱে চূড়ান্ত সিদ্ধান্ত লোৱাৰ সন্দেহ। বোকাখাতত দুই গভাইট বাইক চোৰক আটক কৰা হৈছে। দুই বাইক চোৰ সহদেৱ দলে আৰোপ কৰিছিলে বিগত এটা সপ্তাহত বোকাখাতৰ পৰা চুৰি কৰিছিল 4খনকৈ বাইক। বৰঠাকুৰ আই এ এছ একাডেমীৰ যোৰহাট কেন্দ্ৰত সংঘটিত হৈছে ভয়ংকৰ ঘটনা। এগৰাকী ছাত্ৰীক অশালীন আচৰণ কৰাৰ অভিযোগত এজন শিক্ষকক গ্ৰেপ্তাৰ কৰা হৈছে। ভাস্কৰজিৎ বৰা নামৰ ফেকাল্টিগৰাকী শনিবাৰে নিশা গ্ৰেপ্তাৰ। চামগুৰিৰ মৃতদেহ উদ্ধাৰক লৈ চাঞ্চল্য। চামগুৰিৰ পুৰণা শালনাত উদ্ধাৰ হৈছে এগৰাকী বোৱাৰীৰ মৃতদেহ। ঘৰৰ পাছফালে উদ্ধাৰ হৈছে চুকুমণি নামৰ মহিলাগৰাকীৰ মৃতদেহ। শহুৰেকৰ পৰিয়ালে মহিলাগৰাকীক হত্যা কৰি আত্মহত্যাৰ ৰূপ দিয়াৰ চেষ্টা কৰিছে। মিৰ্জাত ভয়ংকৰ পথ দুৰ্ঘটনা। দুৰ্ঘটনাত থিতাতে নিহত দুই যুৱক। মিৰ্জাৰ সমীপৰ মণিয়াৰী তিনিআলিত দুৰ্ঘটনা। স্কুটি আৰু বাইকৰ মাজত মুখামুখি সংঘৰ্ষ। দুধনৈত চালানবিহীন 3খন বালিভৰ্তি ডাম্পাৰ জব্দ। গোৱালপাৰা জিলাত একাংশ দুষ্ট চক্ৰই অবৈধভাৱে ৰঙা বালিৰ ৰংৰঙে ব্যৱসায় চলাইছে। দুধনৈত বন বিভাগে অতৰ্কিত অভিযান চলাই জব্দ কৰিছে ডাম্পাৰ কেইখন। বিজনীৰ মৰাপাট বজাৰত ভয়াৱহ অগ্নিকাণ্ড। পাঠ বজাৰত জমা কৰি ৰখা মৰাপাটত সংঘটিত হৈছে এইটো অগ্নিকাণ্ডৰ ঘটনা। অগ্নিকাণ্ডৰ ফলত লক্ষাধিক টকাৰ মৰাপাট জুইত জাহ। ধুবুৰী বিলাসী পাৰাতো বিধ্বংসী অগ্নিকাণ্ড। হাতীপোতা দ্বিতীয় খণ্ড গাঁৱত সংঘটিত হৈছে অগ্নিকাণ্ড, য'ত নিমিষতে পুলিচ আখাৰ হৈছে 4টা ঘৰ। বিদ্যুতৰ শ্বৰ্ট চাৰ্কিটৰ ফলত জুইৰ সূত্ৰপাত। ববকাৰ কাছাৰীপাৰা গাঁৱত ভয়ংকৰ অগ্নিকাণ্ড। নিমিষতে চলি ছাই হৈছে আব্দুল হাছিব নামৰ এজন লোকৰ বাসগৃহ। কথমপি ৰক্ষা পৰিছে পৰিয়ালটি। অগ্নি নিৰ্বাপক বাহিনীৰ গাড়ী উপস্থিত হৈ জুই নিয়ন্ত্ৰণ। নলবাৰীৰ মৃতদেহ উদ্ধাৰ হৈছে সন্ধ্যাত ডাকঘৰৰ সমীপত উদ্ধাৰ হৈছে মৃতদেহটো। উভলি যোৱা অৱস্থাত উদ্ধাৰ হৈছে মৃতদেহটো। প্ৰাতঃ সকামলৈ যোৱা লোকে প্ৰত্যক্ষ কৰিছে মৃতদেহটো। আমিনগাঁৱৰ মৰিয়াপত্তি দুৰ্ঘটন। শনিবাৰে সন্ধিয়া ব্ৰহ্মপুত্ৰত গা ধুবলৈ গৈ খলিল সমাধি ভেপাবৰু নামৰ এজন লোকৰ। দেওবাৰে এছ ডি আৰ এফে অভিযান চলাই উদ্ধাৰ কৰিছে লোকজনৰ মৃতদেহ। ৰাজ্যত অব্যাহত গোধনৰ চোৰাং সৰবৰাহ। গো সুৰক্ষা আইনক অংগুষ্ঠ দেখুৱাই ৰাজ্যত প্ৰতিদিনে একাংশই চলাই গৈছে গৰু সৰবৰাহ। যোৰাপাতত জব্দ হৈছে অবৈধ গো ভৰ্তি বাহন। ছুপাৰ বাছত উদ্ধাৰ হৈছে হেৰইন আৰু য়াৱা টেবলেট। শিলচৰৰ কালাইন আৰক্ষীয়ে দীঘালঘাটত অভিযান চলাই হেৰইন আৰু নিচাজাতীয় টেবলেটসহ আটক কৰিছে 3টাক। 2018 চনত News18 সম্প্ৰচাৰ কৰিছিল যোৰহাট চিকিৎসা মহাবিদ্যালয়ৰ এক ভয়াৱহ ঘটনা। মাত্ৰ 6টা দিনতে অস্বাভাৱিক হাৰত নৱজাতক শিশুৰ মৃত্যুৰ এক ডাঙৰ ঘটনা পোহৰলৈ আহিছিল। চৰকাৰৰ স্বাস্থ্য বিভাগে ইয়াৰ পিছত যথোচিত ব্যৱস্থা গ্ৰহণ কৰিছিল, কিন্তু এই ঘটনা যেন সিমানতে অন্ত পৰা নাছিল। এই ঘটনা সন্দৰ্ভত ৰাষ্ট্ৰীয় মানৱ অধিকাৰ আয়োগত ৰুজু হৈছিল গোচৰ। শেহতীয়াকৈ ৰাষ্ট্ৰীয় মানৱ অধিকাৰ আয়োগে সেই সময়তে 15টাকৈ নৱজাতকৰ মৃত্যু হোৱাৰ পৰিয়ালসমূহক 1,00,000 টকাকৈ কিয় ক্ষতিপূৰণ দিয়া নহ'ব সেই সন্দৰ্ভত কাৰণ দৰ্শোৱাৰ জাননী জাৰি কৰিছে জে এম চি এইচ কৰ্তৃপক্ষক। কাজিৰঙাৰ ৰাষ্ট্ৰীয় উদ্যানৰ 240গৰাকী অস্থায়ী বনকৰ্মীৰ আগ্নেয়াস্ত্ৰ উভতাই ল'লে ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষই। ইয়াৰ পিছতে এতিয়া নিৰাপত্তাহীনতাত ভুগিছে ৰাষ্ট্ৰীয় উদ্যানখনত সুৰক্ষাত সদা সস্তম্ভ থকা অস্থায়ী বনকৰ্মী। বিভিন্ন প্ৰজাতিৰ বন্যজীৱৰ বাসস্থান কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ ফ্ৰণ্টলাইন সুৰক্ষাকৰ্মী হিচাপে নিষ্ঠা সহকাৰে গধুৰ দায়িত্ব আৰু কৰ্তব্য কৰি থকা বনকৰ্মীসকলৰ আগ্নেয়াস্ত্ৰ এক প্ৰকাৰ কাঢ়ি লোৱাত সমস্যাৰ সন্মুখীন হৈছে। তথ্য অনুসৰি ৰাজ্যৰ অতিৰিক্ত মুখ্য বন সংৰক্ষক পি জে বিজয়াকাৰে দিয়া এক নিৰ্দেশনা অনুসৰি কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত কৰ্মৰত অস্থায়ী বনকৰ্মীসকলৰ আগ্নেয়াস্ত্ৰ উদ্যান কৰ্তৃপক্ষই জমা লৈছে। এই নিৰ্দেশনা ৰাজ্যৰ সকলো অস্থায়ী বনকৰ্মীৰ বাবে জাৰি কৰা হৈছে, কিন্তু কাজিৰঙাৰ ক্ষেত্ৰত এই নিৰ্দেশনাৰ কিছু জটিলতা আছে। এনে পৰিস্থিতিত আগ্নেয়াস্ত্ৰ অবিহনে দায়িত্ব কেনেকৈ পালন কৰিব সেই লৈ বহু প্ৰশ্ন উত্থাপন হৈছে। উপত্যকাৰ মৰমত অভিভূত হ'ল এছিয়া জুনিয়ৰ বেডমিণ্টন চেম্পিয়ন বৰ্ণিল আকাশ চাংমাই। তেওঁ বাৰে তিয়কৰ আৰম্ভৰা নৰা কেন্দ্ৰীয় যুৱ সমাজে কাকজানবাসীৰ ৰাইজৰ উদ্যোগত বিপুল সম্বৰ্ধনা জনাই বৰ্ণিলক। বৰ্ণিলক ৰাষ্ট্ৰ ঘাইপথৰ পৰা ধুলে লগৰে আদৰি নিয়া পৰিলক্ষিত হয়। আৰু উল্লেখ কৰি থম যে অলপতে চীনত অনুষ্ঠিত হোৱা এছিয়া জুনিয়ৰ বেডমিণ্টন চেম্পিয়নশ্বিপত পুনৰ পদক জয় কৰি গৌৰৱান্বিত কৰিছে অসমবাসী। 106 সংখ্যক মন কী বাত অনুষ্ঠানত উপস্থিত থাকে ৰাজ্য বিজেপিৰ সভাপতি ভৱেশ কলিতা। সোণাপুৰত অৱস্থিত ডিমৰীয়া মণ্ডল বিজেপি কাৰ্যালয়ত উপস্থিত থাকে ৰাজ্য বিজেপিৰ সভাপতি। চিনেমা হিচাপে চোৱা উচিত, এগৰাকী অসম সন্তানে চিনেমা বনালে আপত্তি গ্ৰহৰ, এই প্ৰতিক্ৰিয়া বিজেপিৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতাৰ।
ড্ৰাগছ মদ ভাং বন্ধ কৰাৰ দাবীত আৰু ঘৰে ঘৰে শিক্ষা প্ৰচাৰ আৰু প্ৰসাৰ কৰাৰ উদ্দেশ্যে সজাগতা সমদল গোসাই গাঁৱত আমচুৰ বিশাল মটৰচাইকেল সমদল সমাজত চলি থকা কুসংস্কাৰৰ বিৰুদ্ধে সজাগতা সমদল ছাত্ৰ সংগঠন পিঁয়াজৰ দামে এতিয়া কম গৈছে সৰ্বসাধাৰণক প্ৰতিদিনে দহৰ পৰা বিশ টকা পৰ্যন্ত বৃদ্ধি পাইছে পিঁয়াজৰ দাম ৰাজ্যৰ প্ৰান্তে প্ৰান্তে এতিয়া সত্তৰৰ পৰা আশী টকা দৰত বিক্ৰী হৈছে প্ৰতি কিলোগ্ৰাম পিঁয়াজ উত্তৰ গুৱাহাটীতো পিঁয়াজৰ দামে খুৱাইছে জলাকলা পাইকাৰী বজাৰত প্ৰতি কিলো পিঁয়াজৰ দাম হৈছে 62ৰ পৰা 65 টকা বগা সাধাৰণ পিঁয়াজৰ দৰ চাংচাৰী জয়ত গোদামত 50ৰ পৰা 55 টকা আৱৰ্জনাত পোত গৈছে ঐতিহাসিক শিৱসাগৰ চহৰ বিভিন্ন সময়ত দেখি বিদেশি পৰ্যটকৰ আগমন ঘটা শিৱসাগৰ চহৰৰ বিভিন্ন প্ৰান্তত এতিয়া দুম দুম আৱৰ্জনা পৌৰসভাই প্ৰতিদিনে চহৰৰ মাজমজিয়াৰ পৰা জাবৰসমূহ আঁতৰাই নিয়াৰ ব্যৱস্থা নকৰাত দুৰ্গন্ধত বাৰুকৈ জলাকলা খাইছে বিভাগীয় হেমাহি আৰু অমনোযোগিতাৰ ফলতে মৰিশালীত পৰিণত হৈছে অসম ৰাজ্যিক পৰিবহণ নিগমৰ এটা কাৰ্যালয় হাতী জংঘলৰে আৱৰি ধৰি এতিয়া জৰাজীৰ্ণ অৱস্থান লৈছে কলিয়াবৰ তিনিআলিত অসম ৰাজ্যিক পৰিবহণ নিগমৰ বাসস্থান এক কোষমধু ফল ড্ৰেগন গোৱালপাৰাৰ চহৰৰ নিকটৱৰ্তী শলমাৰীৰ চামাগুৰিৰ ধনঞ্জয় ৰায় নামৰ যুৱকজনে ড্ৰেগন খেতিৰে আৰ্থিকভাৱে স্বাৱলম্বী হৈছে আনকো উপাৰ্জনৰ পথ দেখুৱাইছে ৰহাত সুৰক্ষা আৰু সংৰক্ষণৰ অভাৱত ধ্বংস হৈ গৈছে বন বিভাগৰ এখন সংৰক্ষিত বনাঞ্চল দেশৰ ক্ষুদ্ৰতম সংৰক্ষিত বনাঞ্চল বুলি উল্লেখিত ৰহাৰ বালিকোচিস্থিত ধোৱা দলনি সংৰক্ষণ বনাঞ্চলখনৰ এয়া এক দুখৰ আঁচৰি বৰপেটাৰ কংক্ৰুচিত শনিবাৰৰ পৰা সাতদিনীয়া কাৰ্যসূচীৰে 87 সংখ্যক শ্ৰী শ্ৰী মহালক্ষ্মী পূজা মহোৎসৱ আৰম্ভ শনিবাৰে সন্ধিয়া ভক্তসকলে খোলতাল বজাই দেৱীৰ প্ৰতিমা আদৰি আনি পূজাৰ বেদীত দেৱীৰ প্ৰতিমা বাইহাটা চাৰিআলিৰ এটি বিফল খোৱাপানী যোগান আঁচনি হাজেই পানী যোগান আঁচনিৰ পৰা জল জীৱন মিছনৰ জৰিয়তে ঘৰে ঘৰে বিশুদ্ধ খোৱাপানী যোগান ধৰাৰ বাবে নলৰ ব্যৱস্থা ঠিকেই কৰিলে কিন্তু এবছৰৰ অধিক সময় উকলি যোৱাৰ পিছতো নাপালে এটুকু বিশুদ্ধ খোৱাপানী নগাঁও ই আৰ চিৰ উদ্যোগত দবকা আকাশী গংগা আঞ্চলিক আমচুৰ সহযোগত বিনামূলীয়াকৈ প্ৰাথমিক চকু পৰীক্ষা শিবিৰ তপতজুৰি প্ৰাথমিক বিদ্যালয়ত অনুষ্ঠিত কৰা হৈছে এই শিবিৰৰ ক্ৰমাৎ স্বাভাৱিক হৈছে সোৱণশিৰি নদীত পানী পাবলৈ ধৰাত স্পষ্টি নিষ্পাস পেলাইছে নৈপৰীয়াই 24 ঘণ্টা ধৰি পানীৰ সোঁত নথকাত তৰি উদং হৈ পৰিছিল সোৱণশিৰিৰ পক্ষত হৰিনামৰ ধ্বনিৰে মুখৰিত হৈছে হায়দৰাবাদৰ ৰাজপথ অসম ছ'চাইটি অৱ তেলেংগানাৰ উদ্যোগত হায়দৰাবাদৰ হাইটেক চিটিত ভাগৱত পাঠ অনুষ্ঠানত মুখ্য অতিথিৰূপে উপস্থিত থাকে আউনীআটী সত্ৰৰ সত্ৰাধিকাৰ ডক্টৰ পীতাম্বৰ দেৱস্বামী শনিবাৰৰ পৰা বিশ্বনাথ চাৰিআলিৰ সাধাৰু চাহ বাগিচাত আৰম্ভ হৈছে লক্ষ্মী পূজাৰ মেলা উত্তৰ অসমৰ ভিতৰতে সৰ্ববৃহৎ এই মেলাত প্ৰতি বছৰে কেইবা লক্ষাধিক লোকৰ সমাগম হয় লংকাৰ গোসাই গাঁৱত পুনৰ হাতী পোৱালিৰ মুক্ত বিচৰণ শনিবাৰে পুৱা হাতী পোৱালিটো হাৱাইপুৰত উদ্ধাৰ কৰি বন বিভাগে এৰি দিছিল লামডিং সংৰক্ষিত বনাঞ্চলত ৰঙিয়াত পৰমপিতা বালক ব্ৰহ্মচাৰীৰ অনুসৰণকাৰীৰ সমদল পৰমপিতা বালক ব্ৰহ্মচাৰীৰ 104 সংখ্যক আৱিৰ্ভাৱ দিৱস উপলক্ষে অসমৰ মৰিগাঁৱৰ পৰা প্ৰায় 200 লোকে 24 অক্টোবৰ তাৰিখে এই পদযাত্ৰা আৰম্ভ কৰিছে গাঁও শ্ৰীপানী পঞ্চায়তৰ লালুং তিনিআলি আঞ্চলিক লক্ষ্মী মন্দিৰৰ উদ্যোগত লক্ষ্মী পূজা এই বছৰ বৃহত্তৰ অঞ্চলটোৰ কেইবাখনো গাঁৱৰ ৰাইজ একত্ৰিত হৈ পালন কৰিছে ৰূপালী জয়ন্তী বৰ্ষৰ সামৰণি অনুষ্ঠান মৰিয়নীৰ ছাত্ৰী আত্মহত্যাৰ ঘটনাৰ প্ৰতিক্ৰিয়া অব্যাহত আছে চক্ৰান্তকাৰীৰ বিৰুদ্ধে ৰাজহুৱা সভাপতিক সিদ্ধান্ত লোৱা হৈছে শিক্ষকগৰাকীক ন্যায় প্ৰদানৰ দাবী তুলিছে ৰাইজে আৰু মায়ঙত স্থানীয় ৰাইজে উত্তাল প্ৰতিবাদ সাব্যস্ত কৰিছে ইটাভাটা স্থাপনৰ বিৰোধিতা কৰি ৰাজপথত ওলাই আহিছে তেওঁলোক মায়ং আৰু পবিতৰাৰ জৈৱ বৈচিত্ৰৰ প্ৰতি ভাবুকি আনিব ইটাভাটাই বিনষ্ট কৰিব কৃষিভূমিৰ উৰ্বৰতা কান্ধত নাঙল লৈ প্ৰতিবাদ কৃষকৰ সামৰিছোঁ দ্ৰুত সংবাদ বিদায় লৈছোঁ মই কৃপাঞ্চলে নমস্কাৰ ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল বাতৰি আগবঢ়ায়।